চাকৰি লাভ কৰাৰ পাছতেই স্বামীক এৰিলে পত্নীয়ে। অটো ৰিক্সা চলাই দিন হাজিৰা কৰি পত্নীক পঢ়ুৱাইছিল স্বামীয়ে, কিন্তু চৰকাৰী চাকৰি পাই স্বামীক এৰিলে পত্নীয়ে। 2015 চনত বিয়া কৰাই বহুত কষ্টৰে পঢ়ুৱাইছিল পত্নীক, অৱশেষত অসম আৰক্ষী চাকৰি পাই স্বামীক এৰিলে পত্নীয়ে। এই ঘটনা সংঘটিত হৈছে টিংখাঙৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈয়ে 2015 চনৰ টিংখাঙৰ শালমাৰী কদমণি গাঁৱৰ টিংকুমণি গগৈৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল কুসুম বৰা নামৰ যুৱতীগৰাকী। তাৰ পাছতেই স্বামীয়ে বহু কষ্টৰে পঢ়ুৱাইছিল পত্নীক, অৱশেষত চাকৰি পাই এৰিলে স্বামীক। এতিয়া স্বামী টিংকু গগৈয়ে বিচাৰিছে নিয়াই। আহকচোন স্বামীৰ টিংকু গগৈ ভাষ্য শুনক। 2015 চনত বিয়া হৈছিলোঁ 26 জানুৱাৰী দিনাখন। তেখেতক মই তেতিয়াৰ পৰাই ফাৰ্ষ্ট ইয়াৰ পৰা পঢ়ালোঁ, MA BA চব কমপ্লিট কৰি দিলোঁ। তাৰপিছত যেতিয়া চাকৰি পালে, চাকৰি পোৱাৰ পিছত মোৰ লগত এতিয়া নাথাকো বুলি কৈছে তেখেতে। তাৰপিছত মোক এনেকৈ কৈছে যে তুমি বিয়া পাতি লোৱা, বেলেগ ছোৱালী আনি লোৱা, আৰু কৈছে কিমান পইচা লাগে মই তোক দি দিম, তই বিয়াখন পাতি লওঁ বুলি কৈছে। আপোনাৰ হেৰিয়ত টিংখাং কলেজত পঢ়িছিলে, টিংখাং কলেজত পঢ়ি এতিয়া ভাড়া ৰুমত থাকিলে, ভাড়া ৰুমত থাকি মেলি আপোনাৰ আৰু লগৰ ছোৱালীজনীহঁতো থাকিলে 2-3 মাহমান, সেনেকৈ থাকি মেলি তাই পঢ়িলে মেলিলে। কিন্তু বহুত অজুহাত মোক দেখাইছে এতিয়া যে নাথাকো চাকৰি পাবলৈ, মোৰ লগত নাথাকোগৈ বুলি কৈছে। তাই এতিয়া পুলিচত চাকৰি পাইছে, পুলিচত প্ৰথম 16 আছিলে, বেটেলিয়নত কৈছিলে। এতিয়া তাই এতিয়া হেৰি হ'ল নেকি চি আই ডি ব্ৰাঞ্চত এতিয়া গৈছে, মাজুলীত থাকে তাই। এইটো কাজিয়া মোক আহিছে একো নাই, আজিলৈকে মই কাজিয়া কৰিব পৰা নাছিলোঁ। কৰিছিলোঁ, ধৰক 2 এছৰ দিছিলোঁ, এতিয়া ভুল কিবা ভুল কৰিলে কৰে যদি মই দিবই লাগিব সেইকাৰণে। আৰু মই এতিয়া ন্যায় বিচাৰোঁ, আমাৰ জি পি চাং ডাঙৰীয়াক কৈছোঁ যে, আৰু আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ যে আমাক অকণমান ন্যায় বিচাৰি দিয়ক। ঘূৰি অহা মানে চাওক, মই নলওঁ বুলি নকওঁ বা লওঁ বুলিও নকওঁ, তাই যিহেতু তাইক বহুত ফটো দেখিছোঁ, কিবা কিবি দেখিছোঁ তাইৰ ল'ৰাৰ লগত, সেনেকৈ দেখিয়া সেইকাৰণে মোৰ মনটো বহুত ভাঙি পৰিছে আজিলৈকে। তাও সেইখিনি ক'ব পাৰি যে নেযাওঁ, যে তাক লওঁ বা নলওঁ, সেইখিনি ফটো পাইছোঁ, সেইখিনি আছে। আপোনাক কৈছে নেকি কোনোবাই? মোক কোৱা নাছিলে, আজিলৈ কোৱা নাছিলে। মোক কৈছে যে তোক 5 বছৰ আগতে এৰিলোঁ, তাৰ প্ৰথম এবাৰ ক'লে এইটো মই 1 মাহৰ পিছতে তোক মই এৰিলোঁ, আৰু মোৰ বেলেগৰ লগত মই এই সম্পৰ্ক আছিলে বুলি কৈছিলে তাই। মেছেজো আছে মোক সেইখিনি দিয়া। মই বহুত কষ্টত পঢ়াইছিলোঁ তাই, হাজিৰা কৰি মেলি অট' চলালোঁ নিজৰ ঘৰত, টুকটুকি চলালোঁ নামৰ ঘৰত, আকৌ কাম কৰিলোঁ, হাজিৰা কৰিলোঁ দিনে ৰাতিয়ে বৰষুণত। তাক আনমেৰিটত চাকৰি পাইছে তাই, তাৰমানে কি হ'ল, যেতিয়া বিয়া পাতিলোঁ 2015 চনত, 18 চনত এপ্লাই হৈছিলে পুলিচত, তেতিয়া আনমেৰিট বুলি দেখি দিছে, তাক লিখি দিছে। ভোটাৰ কাৰ্ড বা সেই কিবাখন দেখাইছে? অঁ আছে আছে, ভোটাৰ কাৰ্ড আছে, তাইৰ ভোটাৰ কাৰ্ডো আছে, ভোটাৰ কাৰ্ডত তাই ভোটাৰ লিষ্টো আছে, আমাৰ ভোটাৰ লিষ্ট আছে, ৰেচন কাৰ্ডৰো তাইৰ নাম আছে, চবৰে আছে। আৰু মই যেতিয়া ডিব্ৰুগড় তাইক আহি নিছিলোঁ ইণ্টাৰভিউ দিবলৈ, তেতিয়া তাইৰ কম্পিউটাৰ চাৰ্টিফিকেট এখন আছে, তাই এখন ফেক বুলি মই জানো মানে, তাত মই দেখোঁতে কৈছিলোঁ তাইক যে এই কম্পিউটাৰ চাৰ্ট মই তই ক'ত পালি বুলি কৈছিলে, এই মই এইখন 3000 টকা দি উলিয়াই লৈছিলোঁ বুলি কৈছিলে গোলাঘাটত। যেতিয়া তেওঁ যে ইংৰাজীত পঢ়িছিলে, তেতিয়া সেই ফৰ্মখনত আনমিটেড আপুনি তেতিয়া কোনো আপিল কৰা নাছিলে? মোৰ নিজৰ ৱাইফ বুলি কি কাৰণে মই কওকচোন।